গণতন্ত্ৰ পৰিষদে নহয় অসম জাতীয় ঐক্যবদ্ধ পৰিষদত পূৰ্বে থকা সত্তৰটা জাতীয় জনগোষ্ঠীয় সংগঠন সদৌ অসম ছাত্ৰসকলৰ লগত থকা ত্ৰিশটা জাতীয় জনগোষ্ঠীয় সংগঠনে আমি তীব্ৰভাৱে গৰিহণা দিছো। অসম জাতীয় যুৱতত্ব পৰিষদে এই বাৰে বাৰে কৈ আহিছো যে এই নাগৰিকত্ব সংশোধনী বিধেয়ক উত্তৰ পূৰ্বাঞ্চলৰ লগতে অসমীয়া জাতীয় জীৱনৰ এখন প্ৰতি পৰিপন্থী বিল। এই বিলৰ জৰিয়তে অসমীয়া জাতি নিঃশেষ হৈ যাব, অসমীয়া ভাষা সংস্কৃতি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতি আহ্বান মৰ্মে আজি মৰিগাঁও জিলা সমিতিয়ে আমি সমদল বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে দাবী উত্থাপন কৰিছোঁ যে অতি শীঘ্ৰে জাতি ধংসী নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিল কৰিব লাগে, যিখন বিধেয়কে নেকি অসমৰ ভাষা কৃষ্টি সংস্কৃতি জাতি গঠন প্ৰক্ৰিয়া বিনষ্ট কৰিব। সেই বিধেয়কৰ দাবীত আমি পূৰ্বতে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, আজি পুনৰ আকৌ সমদল বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ এখন স্মাৰক পত্ৰ প্ৰদান কৰি শেষবাৰৰ বাবে আমি সকীয়া দিব বিচাৰিছোঁ যে এই জাতি ধংসী নাগৰিকত্ব বিধেয়কখন অতি শীঘ্ৰে বাতিল কৰিব লাগে। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ পূৰ্বৰ পৰা বিৰোধিতা কৰি আহিছোঁ। অসমীয়া জাতীয় জীৱনৰ পৰিপন্থী এই বিলখন কোনো কাৰণতে অসমত মানি লোৱা নহ'ব, সেই কথা আজিলৈকে আমি স্পষ্টভাৱে চৰকাৰক আমি বুজাই দিছোঁ। কেন্দ্ৰীয় চৰকাৰে অসমৰ ওপৰত জাপি দিবলৈ বিচৰা এই নাগৰিকত্ব সংশোধনী বিধেয়ক যদি আমাৰ অসমৰ ওপৰত জাপি দিয়ে তেন্তে আমাৰ ভাষা সংস্কৃতি কলা যে আমাৰ আটাইবোৰ নিঃশেষ হৈ যাব, এই কথাটো আজি স্পষ্ট হৈ পৰিছে। অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে সত্তৰটা জাতি সংগঠনৰ লগত লৈ আৰু সদৌ অসম ছাত্ৰ সন্থাই ত্ৰিশটা জাতি সংগঠনৰ লগত লৈ পূৰ্বৰে পৰা আমি দাবী উত্থাপন সকলোৱে ৰাষ্ট্ৰ কৰি আহিছোঁ। অসমৰ তেনে অতি সৰু ৰাজ্য অসমে কৈ আছে আমি আৰু বিদেশী বুজা আমি ল'ব কাৰণে নোৱাৰোঁ। তেনে সৰু জানা ইতিমধ্যে 1951 চনৰ পৰা 1971 চনলৈকে 20 বছৰ বিদেশী বুজা অসমে লৈছে আৰু অসমে বিদেশী বুজা ল'ব নোৱাৰে। অসমখন অবৈধ বাংলাদেশী ডাষ্টবিন হয় স্পষ্ট।